নমস্কার দর্শক সকল, প্রত্যেক দিনের দরে আজিও আপনার সকলকে আমার এই বিশেষ অনুষ্ঠান আজির বুলনিলে স্বাগতম জানাইছো। দর্শক সকল, আমি অনুষ্ঠানলৈ আগবাহিম। অনুষ্ঠানের আরম্ভণিতে এখার কথা আপনার আলোচনা করব মন গৈছে, ছবি আঁকি ভাল পায় নেকি বাৰু? আপুনি কেতিয়াবা বাৰু আঁকিছে না এটা বিন্দু? সৰুতে সকলোৱে কয় মই এটা তিল আঁকিব জানো, তারপর কয় মই এপাহ ফুল আঁকিব জানো, বা এখিলা পাত আঁকিব জানো, মই এটা সিনেরি আঁকিব জানো। শৈশবতে আমাক প্রত্যেকৰ করে হাতত এখন বগা কাগজত এডাল পেন্সিল বা এডাল ফলিত আমাক মাটি পেন্সিল ধরে দিছিল আর কৈছিল যে এখন ছবি আঁক, আর আমি মনৰ হেঁপাহেৰে এখন এখন ছবি আঁকিছিল। পরবর্তী সময়ত প্রত্যেকজন ব্যক্তি বিভিন্ন কামত ব্যস্ত হৈ পড়ে, কিন্তু এখার কথা যদি কো আপুনি মই আমি সকলে জনা নজনাক কেতিয়াবা এখন ছবি আঁকিবর প্রয়াস করো, আর এখন ভাল লগা ছবি আমার মন প্রাণ আন্দোলিত করে তোলে, ভাল লগাই তোলে। আজি আমি এনে এজন ব্যক্তিক স্টুডিও মজিয়ালে আমন্ত্রণ জনাই আনিছো, যেগুলি ব্যক্তিয়ে চিত্রশিল্পর সাধনাত ব্রতী হয়ে আছে, ছবি আঁকে, ছবি আঁকি ভাল পায়, ছবি কারবার শিকাই ভাল পায়, আর ছবির জড়িয়তে একটা চিত্রশিল্পর আন্দোলন গড়ে তুলবলে ভাল পায়। আজি আমার আমন্ত্রিত বিশিষ্ট চিত্রশিল্পীগী, আজি আমার শিল্পীগী আছে বিশিষ্ট চিত্রশিল্পী কিশোর কুমার দাস মহাশয়, স্বাগতম জানাইছো। অনুষ্ঠানের আরম্ভণিতে আমি আপনার কৃতজ্ঞতা জ্ঞাপন করেছো, ব্যস্ততার মাজতো আজি আপনি আমার আমন্ত্রণ রক্ষা করে অনুষ্ঠানলে আহিল। মই শুনা মতো সরুতে আপনি লুকাই লুকাই ছবি আঁকিছিল চানমাৰিত, আর লুকাই লুকাই ছবি আঁকিবলে আর্টিস্ট গিল্ডলৈকে গৈছিল নেকি? লুকাই মানে কি, জেনেৰেলি সাধারণ মানুষের একটা কনসেপ্ট এটা কি পেৰেণ্টছবিলাকৰো থাকে, সেইটো যে পড়ার সময় যদি ছবি একে অন্য বেয়া পায়, কারণ পড়ার সময় আমি ম্যাথস করব, সায়েন্স করব, হিস্ট্রি পড়ব, কিন্তু ছবি আঁকিলে বেয়া পায়। আর সেই টাইমত মই যেতিয়া ছবি আঁকিছিলোঁ, সৰুতে যেতিয়া ষ্টার্ট কৰিছিলোঁ এলপি স্কুলৰ পৰা, সেই টাইমত ছবির ওপৰত খুব বেছি এটা গুরুত্ব নাছিলে। আর মই একচুয়ালি ছবি আঁকা আরম্ভ কৰিছিলোঁ আমাৰ অসম আন্দোলনের সময়ত, তেতিয়া অসম আন্দোলনের সময়ত গোটেই স্কুল বন্ধ আছিলে, আমি এবছৰ সময় পাইছিলোঁ, আর সেই সময়তে মই ছবি অঁকা মই আরম্ভ করলো। সেইজন ব্যক্তিয়ে মোৰ সন্মুখত বহি থকা এইগৰাকী চিত্রশিল্পীয়ে পরবর্তী সময়ত 1995 চনত তেখেতে বৰোদা এমএছ ইউনিভার্সিটির পৰা তেওঁ পেইণ্টিঙত স্নাতকোত্তর ডিগ্রি লাভ করলে, আর এইজন ব্যক্তি মোৰ সন্মুখত বহি আছে। এইজন ব্যক্তিয়ে ললিত কলা একাডেমির তেখেতে রাষ্ট্রীয় পর্যায়ের স্বীকৃতি লাভ করলে, আর এইজন ব্যক্তি 2005 চনত ললিত কলা একাডেমির এই বটারে সন্মানিত হওয়ার পাছত 2005 চনত ইন্টারন্যাশনাল আর্টিস্ট রেসিডেন্সি ওয়ার্কশপ বেঙ্গালুরুত যোগদান করলে। সেই যে লাহে লাহে নিজে ছবি আঁকিবলৈ চেষ্টা করে স্নাতকোত্তর ডিগ্রিলেকে একটা যাত্রা, তারপর সন্মানীয় ললিত কলা একাডেমির রাষ্ট্রীয় সন্মানের সন্মানিত হওয়া, এই যাত্রাটা আপনার কেনে আছে? মই এইখিনি কথা কোৱাৰ আগত তেতিয়াহলে মই অকণমান শৈশৱৰ ফালে মই গুচি যাওঁ, তেতিয়া গোটেই কথাখিনি সোনকালে বুজি পাব আৰু ভাল লাগিব এটা হেৰি। কথা হ'ল যে মই অকণমান আগতে কৈছিলোঁ, যেতিয়া আমাৰ আন্দোলন হৈছিলে অসম আন্দোলনৰ সময়ত আমি ছবি অঁকা আৰম্ভ কৰিলোঁ, আৰু সেইটো সময়ত প্ৰথম মানে মই তেতিয়া হয়তো চতুৰ্থ মানে পঞ্চমমানত আছিলোঁ, তেতিয়া মানে মোৰ ওচৰত এজন ছবি অঁকা এজন ব্যক্তি আছিলে, তেখেত আছিলে হুমাৰ্ণৱ বৰা। তেখেতে মোৰ ঘৰত আহিলে, অহার পিছত তেখেতে তেতিয়া ছবি আঁকিছিলোঁ, এনে ভাল পাওঁ আৰু ছবি আঁকিছোঁ, আৰু মানে হেৰি কৰি পেঞ্চিল ডাল লওঁ আৰু পেপাৰত কিবা কিবি কৰি থাকোঁ। তাৰপিছত তেখেতে ক'লে যে এনেকৈ ছবিখিনি ভাল হৈছে, গতিকে তেখেতৰ স্কুল আছিলে, তেখেতৰ স্কুলত মোক তাতে লৈ গ'ল, তেখেতে ছবি শিকালে। আৰু সেই ছবি শিকোৱাৰ পিছত আৰু কি হ'ল, তেখেতৰ এবছৰ দুবছৰ শিকোৱাৰ পিছত আৰ্টিষ্ট গিল্ডত তেখেতে এডমিশ্যন দি দিলে মোক, গুৱাহাটী আৰ্টিষ্ট গিল্ডত। তেতিয়া গুৱাহাটী আৰ্টিষ্ট গিল্ড আছিলে শিলপুখুৰী বীৰেন্দ্ৰত ছাৰৰ ঘৰত, আৰু বীৰেন্দ্ৰত ছাৰৰ ঘৰত তেতিয়া চিলড্ৰেন কোৰ্চটো প্ৰথম ল'লোঁ, চিলড্ৰেন কোৰ্চটো তাত ছবি অঁকা আৰম্ভ কৰিলোঁ, আৰু দেখিলোঁ যে তাত ইমান সুন্দৰ পৰিৱেশ আৰু সকলো সৰু ল'ৰা ছোৱালীবিলাক আহে, তেতিয়াহ'লে আমি ছবি আঁকো, তেতিয়া আমি মানে আমাক সুন্দৰভাৱে ছবি শিকাইছিলে, তেতিয়া মানে আৰ্টিষ্ট গিল্ডত জ্যেষ্ঠসকল যিসকল আছিলে, জ্যেষ্ঠসকল বুলি কোৱাৰ লগে লগে চাব বেনুদা আছিলে, আমাৰ ধ্ৰুৱদা আছিলে, ধ্ৰুৱ ডেকা আছিলে, ঠিক তেনেকৈ আমিনুল হক, তেনেকৈ বহুকেইজন শিল্পী আছিলে, আৰু তেওঁলোক মানে ইমান মৰমেৰে ছবি আঁকে, মানে ছবি শিকায়, মানে তেওঁলোকে যেনেকৈ কয় ঠিক তেনেকৈ ছবি আঁকিবৰ কাৰণে আমি চেষ্টা কৰোঁ। ছ' আৰ্টিষ্ট গিল্ডত এডমিশ্যন ল'লোঁ, তেতিয়া লাহে লাহে যেতিয়া ক্লাছ এটা ক্লাছৰ পৰা এটা ক্লাছৰ ওপৰলৈকে গৈ আছোঁ, শিকি আছোঁ, শিকি যেতিয়া ভাল লগা হৈ গ'ল আৰু ছবি লাষ্টলৈকে এনেকুৱা হৈ গ'ল যে ছবি এৰিব নোৱাৰা হ'লোঁ, মানে
ইমান ভিতৰ লগে খুমাই গলো মানে তেতিয়া আৰু বেলেগ ছবি কথা ছবি বাহিৰে অন্য কথা কোনো চিন্তাই কৰা নাছিল আৰু বিখেকে আমি কি কৰিছিল মানে ছবি একিবৰ কাৰণে অকল ৰুমৰ ভিতৰতে হিমাবত থকা নাছিল আমি বাহিৰ লগে উলাই গৈছিল গুৱাহাটী পাহাৰৰ জিমানবোৰ পাহাৰ আছে পাহাৰত গৈ পেলাই তাত চিনাৰিবোৰ ৰাখিছিল গছডাল দেখিলো ডাঙৰ গছ এডাল সেই গছৰ তলতে বহি যাওঁ পেপাৰ কলম মানে কলম ৰং চং থাকে ৰৈ পেলাই তাৰপিছত পাহাৰৰ প্ৰাকৃতিক যিখিনি সৌন্দৰ্য প্ৰাকৃতিক সৌন্দৰ্যখিনি আঁকিবৰ কাৰণে চেষ্টা কৰোঁ আৰু মানে বেগ এটা থাকে আৰু জেনেৰেলি শিল্পীসকলৰ যেনে বেগ এটা থাকে আৰু বেগটোত মানে ব্ৰাছ পেপাৰৰ পৰা আদিলৈকে যিখিনি সামগ্ৰী থাকে সামগ্ৰীখিনি লৈ যাওঁ ছবি আঁকিলোঁ তো তেনেকৈ থাকোঁতে থাকোঁতে এটা কথা মোৰ মনলৈ আহিলে যে আমি এইটো 10+2 পিছত হাই ছেকেণ্ডেৰীৰ পিছত আমি ছবি আঁকিবৰ কাৰণে এটা পাঠ্যক্ৰমত যাব পাৰোঁ তেতিয়া আমি নাম শুনি আছিলোঁ শান্তি নিকেতনৰ কথা জানো এম এছ ইউনিভাৰ্চিটিৰ কথা জানো বৰ্ডাৰ কথা জানো দিল্লীৰ কথা জানো তেতিয়া মই মনতে ভাবি আছিলোঁ যদি পঢ়িব লগা হয় কাৰণ এইটো কথাও ঠিক জেনেৰেলি পেৰেণ্টছবোৰে কি কৰে 10+2 পিছত অলপ যদি ৰিজাল্ট ভাল হয় তেতিয়াহ'লে কি কৰে মেডিকেললৈ পঠাই দিয়ে ইঞ্জিনিয়াৰিঙলৈকে পঠাই দিয়ে পঢ়িবৰ কাৰণে আৰু বিশেষকৈ ছবিৰ ক্ষেত্ৰত কোনো পেৰেণ্টছে ইমানখিনি নিদিয়ে কাৰণ ছবি আঁকিবৰ কাৰণে ছবি অঁকাটো সকলোৱে বিচাৰে কিন্তু ছবিক মূল বিষয় হিচাপে লোৱাটো ইমান নিদিয়ে কাৰণ আৰু কি হয় মানে কি এইটোৱে আৰু মেক্সিমাম পেৰেণ্টছৰ হওক বা জেনেৰেল আজিৰ সমাজ ব্যৱস্থাত এইটোৱে যে আপুনি যি লাইনত পঢ়িব যাওক তাৰপিছত ওলাই আহি পেলাই চাকৰি এটা পাব লাগিব ইঞ্জিনিয়াৰিং পঢ়াৰ পিছত চাকৰিটো পাব লাগিব মেডিকেল হওক যি লাইনত নাযাওক কিয় কিন্তু ছবিৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ চাকৰি এনেকুৱা ধৰণৰ ফিক্স কোনো চাকৰি নাছিলে বা এতিয়াও যথেষ্ট কম যে তাত ছবি আমি 4 বছৰ পাঠ্যক্ৰম পাৰ হৈ আহিলোঁ পাছ কৰি অহাৰ পিছত আমি এটা চাকৰি পাম কিন্তু এইটো ডাঙৰ এটা মানে ৰিস্ক লৈ পেলাই তাৰপিছত ওলাই গ'লোঁ এম এছ ইউনিভাৰ্চিটি গুচি গ'লোঁ বৰোদা গুচি গ'লোঁ আৰু তাত গোটেই 4 বছৰৰ গোটেই পাঠ্যক্ৰমটো সমাপ্ত কৰিলোঁ তাত আঁকিলোঁ আৰু বৰোদাত যোৱাৰ লগে লগে আৰু এখন বিশাল পৰিৱেশ এটা পালোঁ ডাঙৰ এখন সমাজ এখন ডাঙৰ ইউনিভাৰ্চিটি পালোঁ তাততো গোটেইখিনি ৰাষ্ট্ৰীয় পৰ্যায়ত আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ষ্টুডেণ্ট কিছুমান থাকে তেওঁলোকৰ লগত ভাৱ বিনিময় হ'ল তাত 4 বছৰ পাঠ্যক্ৰমটো সুন্দৰভাৱে কৰিলোঁ আৰু মানে তেতিয়াহে গম পাইছিলোঁ একচুৱেলি ছবি কি প্ৰথমতে এনেকুৱা আছিলে ছবি মানে এখন মানে গছ এডাল দেখিলোঁ গছডাল আঁকিলোঁ পাহাৰ এখন দেখিলোঁ পাহাৰখন আঁকিলোঁ একচুৱেলি সেইটো নহয় ছবি হ'ল মানে আপুনি নেদেখা বস্তুটোকো আমি কেনেকৈ মানে ৰিয়েক্ট কৰিছে কেনেকৈ ক্ৰিয়েট কৰিছে কেনেকৈ সৃষ্টি কৰিব বিচাৰিছে আপোনাৰ মনটোক আপুনি যিবোৰ সদায় দেখি থাকে দেখি থকা বস্তুটো এইটো চবৰে এটা ধাৰণা হয় মানে এইটো হয় কিন্তু কথা হ'ল যে নেদেখা বস্তুটোক আপোনাৰ ইমাজিনেশ্যনত আপোনাৰ নিজৰ ভিতৰত থকা যিখিনি চিন্তা সেই চিন্তাখিনি কেনেকৈ ছবিৰ মাধ্যমত প্ৰকাশ কৰিব পাৰি আৰু গোটেই বস্তুটো এটা একচুৱেলি গৱেষণাৰ বিষয় প্ৰত্যেকখন ছবি মানে কি মই ভাবোঁ যে প্ৰত্যেকখন ছবি এটা গৱেষণাৰহে বিষয় কাৰণ সেই কথাটো লৈ পেলাইহে জেনেৰেলি এতিয়াও সেই কথাটো খুব বেছি মানে আমি চিনচিয়ৰলি দেখা নাপাওঁ মানে ছবি এখনৰ ভিতৰত কিমান এখন ছবি এখন সম্পূৰ্ণ কৰিবৰ কাৰণে কিমান তাত ডেডিকেটেড দৰকাৰ হয় কিমান গৱেষণা দৰকাৰ হয় তাৰ কাৰণে এটা গোটেই থিংকিং প্ৰচেছ এটা এইটো এদিনৰ কথা নহয় এইটো থিংকিং প্ৰচেছ এটা সেই প্ৰচেছটো আহি আল্টিমেট আহোঁতে আহিহে এখন ছবি সম্পূৰ্ণ হয় গতিকে এইটো এটা মানে ৰেখাচিত্ৰত সদায় গুৰুত্ব প্ৰদান কৰিছে আৰু এইখিনিতে আপোনাক লৈ এষাৰ কথা আছে যে তেখেতৰ ছবিসমূহত সদায় নতুনত্ব থাকে আৰু বিশেষকৈ ৰঙৰ প্ৰয়োগ আৰু উপস্থাপন শৈলীৰ আপুনি বিশেষভাৱে গুৰুত্ব প্ৰদান কৰে মূল কথা হ'ল যে মই যিটো বস্তু দেখোঁ মানে সেই ডাইৰেক্টলি সেইটো উপস্থাপন কৰিব মই নোখোজোঁ আৰু মোৰ প্ৰত্যেকখন ছবি হ'ল যে কনচেপচুৱেল যে কনচেপচুৱেল ছবি আৰু দুই নম্বৰ কথা মোৰ ছবিবিলাকত আপোনালোকে চালে গম পাব তাত অবজেক্ট লৈ পেলাই মই কিছুমান কাম কৰোঁ আৰু অবজেক্ট এনেকুৱা ধৰণৰ ট্ৰেডিশ্যনেল অবজেক্ট আমাৰ ঘৰৰ গ্ৰাম্য জীৱনৰ বা ঘৰৰ আমাৰ অসমীয়া গাঁৱৰ ভিতৰৰ বা অসমীয়া ঘৰ এখনৰ ভিতৰত কি কি অবজেক্ট থাকিব পাৰে কি কি বস্তু থাকে আৰু সেই কথাখিনিক লৈ পেলাই সেই বস্তুখিনিক মই এটা ৰিপ্ৰেজেণ্ট কৰিব বিচাৰিছোঁ ডাইৰেক্টলি নহয় কিন্তু এটা মোৰ ছবিৰ মাধ্যমত ৰিপ্ৰেজেণ্ট কৰি পেলাই এটা ক্ৰিয়েটিভ ভাষাত কেনেকৈ সৃষ্টি কৰিব পাৰি সেই কথাটোৰ ওপৰতহে মই বেছি গুৰুত্ব দিওঁ আপুনি উত্তৰ আধুনিকতাবাদী যিটো ধাৰা সেই ধাৰাটোত বিশেষ গুৰুত্ব প্ৰদান কৰি আহিছে কথা হ'ল যে মানে কি ইজ ট্ৰেডিশ্যন এণ্ড দ্য মডাৰ্ণিটি আৰু কি হয় এতিয়া প্ৰত্যেকটো সময়ৰ লগে লগে মানুহৰ চিন্তাধাৰাবিলাক চেঞ্জ হৈ যায় আৰু এতিয়া উত্তৰ আধুনিকতা হওক বা মডাৰ্ণ হওক মডাৰ্ণৰ পিছত উত্তৰ আধুনিকতা আহিলে উত্তৰ আমি প্ৰত্যেকেই কিন্তু একচেপ্ট কৰি আছোঁ প্ৰত্যেক বস্তু একচেপ্ট কৰিছোঁ ঠিক তেনেকৈ প্ৰথমতে টাইপৰাইটাৰ ষ্টাৰ্ট হ'ল তাৰপিছত কম্পিউটাৰ আহিলে চ' আমি টাইপৰাইটাৰটো এভইড কৰিলোঁ তাৰপিছত কম্পিউটাৰলৈকে আমি জাষ্ট সহজলভ্য হৈ গ'ল কম্পিউটাৰ আমি চবেই ইউজ কৰোঁ এতিয়া আমাৰ হাতত স্মাৰ্টফোন আহিলে স্মাৰ্টফোনৰ লগত আমি এডজাষ্ট হৈ গ'লোঁ চ' দিছ ইজ দ্য টাইম
এই সময়ৰ লগে লগে কি হৈছে আমাৰ গুটে মাইন্ডসেট বুলক চেঞ্জ হৈ গৈছে আমাৰ আগতে যেটো মাইন্ডসেট আছিল মাইন্ডসেট বুলক লাহে লাহে নোহোৱা হৈ গৈছে মানে চেঞ্জ হৈ এটা সময়ৰ পৰিৱৰ্তনৰ লগে আমি আগুৱাই যাব কাৰণে আমি চেষ্টা কৰোঁ একে ধৰণে ছবিটো হেনুকা ধৰণৰ এটা ধাৰা আমি যদি চাওঁ প্ৰত্যেকটোৰ আমি প্ৰত্যেকটো ইজিমৰ পৰাই যদি চাওঁ প্ৰত্যেকটো ইজিম এটা এটা ইজিমৰ পিছত এটা ইজিমলৈকে আহিছে মেনাৰিজিম ৰেনাৰিজিম এনাচাৰ্ছ পিৰিয়ড কিউবিজিমৰ পৰা ইম্প্ৰেশ্যনিজমৰ পৰা গোটেই ইজিমবোৰ আহি আহি পেলাই আজি তাই মডাৰ্ণ আহিলে মডাৰ্ণ পষ্ট মডাৰ্ণ আহিলে পষ্ট মডাৰ্ণ আহিলে এতিয়া কথা হ'ল যে পষ্ট মডাৰ্ণ ঠিক আমাৰ সময়ৰ লগে লগে মানুহৰ উত্তৰ আধুনিকতাটো কেতিয়া হয় যে টাইম যে টাইম এই সেই টাইমটোৰ লগত আমি কি ধৰণে চলিছোঁ টাইমটোক আমি কেনেকুৱা ধৰণৰ আকোৱালি লৈছোঁ কেনেকৈ একচেপ্ট কৰিছোঁ আৰু একচেপ্টেঞ্চৰ ওপৰতে আপোনাৰ ঠিক তেনেকৈ ছবিটো মানে ওলাই আহে মই বিচাৰোঁ যে উত্তৰ আধুনিকতা এইটো নহয় যে মই আজি মই এখন উত্তৰ আধুনিকতাৰ ষ্টাইলত ছবি আঁকিম সেইটো নহয় এইটো এটা প্ৰেক্টিচৰ লগে লগে আপোনাৰ চিন্তাধাৰাবিলাক যিমানে আপুনি এখন এখন ছবি মই অকণমান আগতে কৈছোঁ যে গৱেষণা হিচাপে যদি কৰা যায় আৰু মোৰ প্ৰত্যেকখন ছবি মানে মানে আঁকিবৰ কাৰণে সময় নালাগে কিন্তু মই চিন্তা কৰিবৰ কাৰণে মই যথেষ্ট সময় দিয়ে ইজ এ কমপ্লিটলি ৰিচাৰ্চ ৱৰ্ক এটাৰ নিচিনা হয় গৱেষণাৰ নিচিনা হয় আৰু মানে আপুনি যদি ইতিহাসৰ পাত লুটিয়াই তেতিয়া যি সময়ত অন্যান্য মাধ্যমসমূহ নাছিল যি সময়ত চলচ্চিত্ৰ এটা মাধ্যম নাছিল যি সময়ত লেখনি এটা বিশেষ মাধ্যম হিচাপে গঢ় লোৱা নাছিল সেই সময়ত ছবিটো ইতিহাসখিনি আমাক ধৰি ৰাখিছে সেই গুহা চিত্ৰৰ পৰা আৰম্ভ কৰি যি সেই সময়ত হয়তো জনা নজনাকৈ ছবি সম্পৰ্কত কোনো ধৰণৰ পদ্ধতিগত শিক্ষাৰ অৰ নজনাকৈ এজন এজন ব্যক্তিয়ে এনেকৈ এখন ছবি আঁকি গৈছিল যি ছবিয়ে আমাক ইতিহাস আমাৰ সন্মুখত ইতিহাস দাঙি ধৰিছে ছবিৰ ইতিহাস অসমৰ যে ছবিৰ ইতিহাস এই ইতিহাসটোক আপুনি এগৰাকী চিত্ৰশিল্পী হিচাপে কেনেকৈ দাঙি ধৰিব বিচাৰে চাওক এইটো কথা ছবিৰ ইতিহাস বুলি ছবিটো এটা পুৰণা এইটো বহু হাজাৰ পুৰণা এটা মাধ্যম ছবিটো আজিৰ মানে এতিয়া নহয় চাওক মানুহে যেতিয়া মানে কথা ক'ব পৰা নাছিলে ভাষা আৱিষ্কাৰ হোৱা নাছিলে ভাষা আৱিষ্কাৰৰ আগতে হৈছিলে যে শিল্পকলাৰ জন্ম হৈছিলে কাৰণ চিত্ৰশিল্পী হওক বা ভাস্কৰ্যকলা হওক বা চিত্ৰকলা হওক এইটো এটা মানুহৰ মাজত এটা ভাৱ আদান প্ৰদানৰ এটা প্ৰধান মাধ্যম আৰু ইমান হাজাৰ পুৰণা এটা বিষয় যে তেতিয়া মানুহবিলাকে কি যেতিয়া মানে গুহা চিত্ৰবিলাক চাওঁ মানুহবিলাক যেতিয়া চিকাৰলৈকে গৈছিলে চিকাৰত যাওঁতে তেওঁলোকে যে মই চিকাৰত গৈছোঁ তেওঁৰ ভাষাটো নাছিলে তেওঁৰ ভাষা আৱিষ্কাৰ হোৱা নাছিলে যে চিকাৰত যোৱা ছবি এখন তেওঁলোকে কিন্তু গুহাৰ ভিতৰত আঁকি থৈ গৈছিলে আঁকি পেলাই তাৰ নেক্সটজন মানুহে যেতিয়া ঘৰলৈ মানে তেওঁ গুহাৰ ভিতৰত আহে তেতিয়াই মানুহজনে গম পাইছিল এখেতনে চিকাৰলৈ গৈছে বা খেতিপথাৰত গৈছে চ' এতিয়া ইমান হাজাৰ বছৰ পুৰণা এটা মাধ্যম সেই মাধ্যমটো মানে থকাৰ পিছতো কিন্তু আজিৰ তাৰিখতো কিন্তু মানে সেইটো হিচাপে প্ৰভাৱটো পৰা নাই বিশেষকৈ মানে চিত্ৰকলাৰ ক্ষেত্ৰত বা এই শিল্পকলাৰ ক্ষেত্ৰত যি ধৰণে ধাৰাটো আহিব লাগিছিলে বা যি ধৰণে আগুৱাই যাব লাগিছিলে আজিৰ প্ৰেক্ষাপটতো আমি মই অসমৰ কথাটো স্পেচিয়েলি অসমৰ কথাই কৈছোঁ মানে ঠিক তেনেকুৱা ধৰণৰ পৰিৱৰ্তন আহি পৰা নাই পৰিৱৰ্তন অহা নাই অহাৰ বিভিন্ন ফেক্টৰ কিছুমান আছে এবাৰ সেইটো মই আলোচনা কৰিম পিছত কিন্তু সেই মানে অসমত পৰিৱৰ্তনটো আনিবৰ কাৰণে কিছু হয়তো আমি সজাগতাৰ অকণ দৰকাৰ হ'ব আৰু বিশেষকৈ এই শিল্পকলাৰ যিখিনি মানদণ্ড সেই মানদণ্ডটো বুজি পাবৰ কাৰণে প্ৰত্যেকজন আচলতে চিত্ৰকলাৰ যিটো শিক্ষাগত দিশ এই দিশটো মানে এজন চিত্ৰশিল্পীয়ে পদ্ধতিগতভাৱে অধ্যয়ন কৰি চিত্ৰকলাকে জীৱনৰ এটা বৃত্তি হিচাপে গ্ৰহণ কৰিব পাৰে এই কথাষাৰ এতিয়াও কিন্তু যিমান দূৰ আগবাঢ়িব লাগিছিল আমি ভাবোঁ সিমান দূৰ আগবঢ়া নাই যি কি নহওক আমাৰ সন্মুখত আছে বিশিষ্ট চিত্ৰশিল্পী কিশোৰ কুমাৰ দাস ডাঙৰীয়া বৰেণ্য সাহিত্যিক হৰকৃষ্ণ ডেকাদেৱে এইজন চিত্ৰশিল্পীক লেখাৰ কথা কৈছিল কিশোৰ কুমাৰ দাস এগৰাকী চিত্ৰশিল্পী এগৰাকী শিক্ষক আৰু এগৰাকী চিত্ৰ সংগঠক সেই বিষয়ে আমি কথা পাতিম অকণমান সময় আমি আপোনালোকৰ পৰা আঁতৰি যাওঁ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ এই বিশেষ অনুষ্ঠান আজিৰ বুলনিলৈ আজি আমাৰ লগত আছে বিশিষ্ট চিত্ৰশিল্পী কিশোৰ কুমাৰ দাস ডাঙৰীয়া ইতিমধ্যে আমি কৈছোঁৱে ললিত কলা একাডেমীৰ ৰাষ্ট্ৰীয় সন্মানেৰে সন্মানিত এগৰাকী বিশিষ্ট চিত্ৰশিল্পী ইতিমধ্যে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত কেইবাখনো একক আৰু দলীয় চিত্ৰ প্ৰদৰ্শনীত তেখেতে অংশগ্ৰহণ কৰিছে আৰু তেখেতৰ আৰু এটা ভাল লগা কথা যে এজন ব্যক্তি বিভিন্ন ধৰণে সামাজিক ৰাজনৈতিক জীৱনত জড়িত হৈ আছে আৰু এগৰাকী চিত্ৰশিল্পী হিচাপে তেখেতৰ যিখিনি দায়বদ্ধতা সেই দায়বদ্ধতাখিনি পালন কৰিছে আৰু এজন চিত্ৰশিল্পীয়ে 2005 চনত ইণ্টাৰনেশ্যনেল আৰ্টিষ্ট ৰেচিডেঞ্চি ৱৰ্কশ্বপ জইন কৰিছে বাংগালোৰত তেখেতে বহু সন্মান কঢ়িয়াই আনিছে আমাৰ
চিত্রশিল্পৰ জগতখনলৈ মহাকৈ বিয়তিলে যোৱাৰ আগতে আমি কৈছিলো যে হৰেকৃষ্ণ ডেকাদেৱ বৰেণ্য সাহিত্যিক তেখেতৰ মুখত এষাৰ কথা শুনাটো বহুত ডাঙৰ কথা ইমান এগৰাকী শিল্পী তেখেতে এগৰাকী বিশিষ্ট কবি তেখেতে আপোনাক এটা বিশেষ কথা কৈছিল আপুনি এগৰাকী চিত্ৰশিল্পী এগৰাকী শিক্ষক এগৰাকী চিত্ৰ সংগঠক চিত্ৰশিল্পী আমি জানো ডেকা ছাৰৰ লগত মোৰ সম্পৰ্কটো মোটামুটি ধৰক আজি চৈধ্য বছৰমান হ'ল আৰু মই সঁচা কথা ক'ব গ'লে মই ডেকা ছাৰৰ পৰা বহুতখিনি মই ইনস্পায়াৰ হওঁ আৰু যেতিয়াই লগ পাওঁ তেখেতৰ লগত ছবিৰ কথা আলোচনা হয় আৰু মই নাজানো কিয় ডেকা ছাৰে মোৰ ছবিবোৰ আৰু মোৰ ড্ৰয়িংবোৰ তেখেতে ভাল পোৱা নিচিনা লাগে কাৰণ তেওঁ যথেষ্ট কাৰণ কিয় কাৰণ মোৰ ছবিৰ ওপৰত ড্ৰয়িঙৰ ওপৰত তেখেতে বহুকেইটা কবিতাও লিখিছে আৰু যিহেতুকে আৰু তেখেতৰ মোৰ চিন্তাধাৰা আৰু মোৰ লগত অকণমান এটা মিলে এইটো কাৰণে মই ভাল পাওঁ যে উত্তৰ আধুনিকতাৰ কথাটোৰ ওপৰত তেখেতে যেতিয়া ডিজিপি হৈ আছিলে চাকৰিকালৰ অৱস্থাৰ পৰাই তেখেতে কাৰণ আপুনি সকলোৱে জানো তেওঁ এজন কবি সাহিত্যিক হয় ৰিনাউন আৰু বিশেষকৈ শিল্পকলাৰ ওপৰতে তেখেতে আজিকালি সমালোচনা কৰে আৰু ছাৰে সেই কথাটো মোক মানে কৈছিলে জানে যে আৰ্টিষ্ট গিলত তেওঁ আজি যোৱা বাৰ বছৰ যোৱা 2009 চনত আৰ্টিষ্ট গিলৰ সাধাৰণ সম্পাদক হিচাপে মোক দায়িত্ব দিলে সাধাৰণ সম্পাদক হিচাপে দায়িত্ব দিয়াৰ পিছত মই ঠিক তেনেকৈ যিকেইজন ব্যক্তি অসমৰ বৰেণ্য ব্যক্তি শিল্পকলা যদিও ছবি নাকে কিন্তু তেওঁলোকে ছবি ভাল পায় গতিকে ছবিৰ ওপৰত তেওঁলোকে বিভিন্ন মাধ্যমত তেওঁলোকে বিভিন্ন ধৰণৰ সমালোচনা কৰে আৰু তেনেকুৱা ধৰণৰ বহুকেইজন ব্যক্তিক মই আৰ্টিষ্ট গিল্ডলৈকে আমি গোটেই মই মানে কি আৰ্টিষ্ট গিল্ডৰ আমি সিদ্ধান্ত মৰ্মে তেখেতসকলক আমি আৰ্টিষ্ট গিল্ডত আজীৱন সদস্য কৰি দিলোঁ আমি নীলমণি ফুকন ছাৰ আছে ডেকা ছাৰ আছে আমাৰ অতুলান্দ গোস্বামীদেৱ ঠিক তেনেকৈ বহুকেইজন আমি তেখেতক মেম্বাৰ কৰিলোঁ আজীৱন সদস্য আৰু তাৰপিছত কি হ'ল শিল্পকলাৰ ওপৰত তেখেতসকলৰ বিশেষকৈ ডেকা ছাৰৰ আৰু বেছি ইণ্টাৰেষ্ট লাগিল আগৰ পৰাই আছিলে তেওঁ হেৰি কিন্তু আৰ্টিষ্ট গিল্ডত যিহেতুকে এটা পৰিৱেশ এটা পালে সেই পৰিৱেশটো কমপ্লিট মানে এটাচমেণ্ট এটা আহি গ'ল আৰ্টিষ্ট গিল্ডখনক এটা ঘৰুৱাভাৱে তেওঁ আগবাঢ়িবৰ কাৰণে চেষ্টা কৰিলে আৰু ঠিক তেনেকৈ আৰু ছাৰৰ এই কথাটো হ'ল যে হয় সেই কথাটো নোহোৱা নহয় কাৰণ মই চাকৰি কৰোঁ এঠাইত মই সুদূৰ মৰিগাঁৱত চাকৰি হয় মৰিগাঁৱত মই চাকৰি কৰোঁ আৰু তাৰপিছত আৰ্টিষ্ট গিল্ডত মানে সম্পাদক হিচাপে মই কাম চলাই আছোঁ প্লাছ তাৰ লগে লগে বিভিন্ন ধৰণৰ অনুষ্ঠানত মই মানে কি হয় কিছুমান কালচাৰেল ৰিলেটেড কিছুমান সংগঠনৰ ছেক্ৰেটেৰী হৈ আছোঁ প্ৰেচিডেণ্ট হৈ আছোঁ বিভিন্ন ধৰণৰ বহুকেইটা ন্যাসৰ লগত আছোঁ আসাম গভৰ্ণমেণ্টৰ বহুকেইটা প্ৰগ্ৰেমৰ লগত মই আছোঁ এডভাইজাৰ হিচাপেও থাকোঁ কিছুমান প্ৰগ্ৰেমত গতিকে ঠিক তেনেকৈ কিন্তু এটা কথা যে এই গোটেইখিনি আপোনাৰ নিচিনাকৈ আৰু মোক প্ৰশ্ন কৰে যে সুদূৰ মৰিগাঁৱত চাকৰি কৰি গুৱাহাটী আৰ্টিষ্ট গিল্ড চলাই পেলাই আৰু নিজৰ ছবি আঁকিবৰ কাৰণে সময় কেনেকৈ পায় সংগঠনত জড়িত হৈ আপুনি ছবি আঁকিবৰ কাৰণে সময় কেনেকৈ পায় কিন্তু ইয়াৰ এটাই কথা যে মই মানে এই গোটেইখিনি কথাৰ মানে এনচাৰ এটাই বস্তু যে টাইম ফেক্টৰটো যে মানুহ এটা কথা হ'ল যে আপুনি যদি সময়টোক যদি সৎ ব্যৱহাৰ কৰে আপোনাৰ ৰেগুলাৰ যদি টাইম মেনেজমেণ্টটো থাকে টাইম স্কিলটো যদি থাকে টাইমটো কেনেকৈ মেনেজ কৰিব সেই স্কিলটো কিন্তু এটা খুব দৰকাৰ আৰু সেইকাৰণে মই ৰাতিপুৱা যেতিয়া ওলাওঁ মোৰ হাতত এখন লিষ্ট থাকে যে আজিৰ দিনটোত মোৰ কি কি কাম আছে গতিকে একৰ্ডিং টু লিষ্ট হিচাপে মই সেই গোটেই কামখিনি এফালৰ পৰা মই কৰিবৰ কাৰণে চেষ্টা কৰোঁ আৰু এইটো কথা হয় যে মৰিগাঁৱত মই আমি তাত থাকিবও লাগে আৰু কেতিয়াবা অহা যোৱা কৰিব লাগে আৰু মৰিগাঁৱত প্ৰায়বিলাক প্ৰায়বোৰ মানে ধৰক মোৰ যিমান দিন চাকৰি কৰিছোঁ মই ধৰক তাত যি অসুবিধা হ'লে থাকি যাওঁ নহ'লে ঘৰলৈকে আহোঁ ঘৰত আহি পেলাই আৰ্টিষ্ট গিল্ডলৈকে যাওঁ আৰ্টিষ্ট গিল্ডৰ গোটেই আৰু আপোনালোকে দেখিছে গোটেই গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ সম্পূৰ্ণ যিটো বিল্ডিং আজি তাৰিখত যিটো কনষ্ট্ৰাকশ্যন 2009 চনৰ পৰা আমি আৰম্ভ কৰিলোঁ আৰু মোৰ নিজৰ সম্পাদকৰ সময়তে গোটেই বিল্ডিংটো আৰম্ভ কৰিলোঁ আৰু গোটেই বিল্ডিংটো বনোৱাৰ যিখিনি প্ৰচেষ্টা গতিকে সেই সময়টোত মই খুব ডেডিকেটেডলি আৰ্টিষ্ট গিল্ডত সময় দিব লগা হৈছিলে আৰু আজিৰ তাৰিখতো এতিয়া যদি ক'বলৈ যাওঁ গুৱাহাটী আৰ্টিষ্ট গিল্ড মই ছেকেণ্ড হাউচ বুলিহে মই কওঁ সকলোৱে জানে ছেকেণ্ড হাউচ কাৰণ ৰাতি হ'বলৈ যাওঁ আপুনি আৰ্টিষ্ট গিল্ডত সন্মানীয় সম্পাদকৰ দায়িত্বত আছে কিন্তু বিগত সময়খিনি আমি আৰ্টিষ্ট গিল্ডত এটা কথা দেখি খুব ভাল লাগে তাত বিভিন্ন পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলে খুব সুন্দৰকৈ চিত্ৰশিল্পৰ প্ৰশিক্ষণ লৈ আছে কণমানি এজনৰ পৰা উচ্চ শিক্ষা লোৱা এজনলৈকে আৰু তাত বিভিন্ন প্ৰদৰ্শনী চিত্ৰশিল্পীসকলৰ প্ৰদৰ্শনীৰ বাবে আপোনালোকে খুব ধুনীয়া এটা গৃহ
সাজু কৰিছে আৰু লগতে নাটকৰ লগত জড়িত হৈ থকা বিভিন্নজন ব্যক্তি আজিকালি আৰ্টিষ্টগিতত আৰ্টিষ্টগিল এটা খুব সুন্দৰ আপডেট হলি আৰু তেওঁ নাটকে লিখক তেওঁ ছবিয়ে আঁকক তেওঁ কবিতাই লিখক তেওঁ গল্পই লিখক যিকোনো এজন সৃষ্টিশীল ব্যক্তিৰ কাৰণে এটা খুব সুন্দৰ বাতাৱৰণত এটা আদ্ৰত হলি লাগে সেই আদ্ৰত হলিটো আপোনালোকে সৃষ্টি কৰিছে যি কি নহওক আৰু এটা কথা মোৰ আপোনাক সুধিব মন গৈছে কিশোৰ কুমাৰ দাসদেৱৰ যি কবিতা কিশোৰ কুমাৰ দাসদেৱে মোৰ সন্মানীয় অতিথিগৰাকীয়ে যেতিয়া ছবি আঁকে সেই ছবিৰ লগত কবিতা আৰু গীতৰ সম্পৰ্ক আছে গীত শুনি আপুনি আপুনি ছবি আঁকে আপোনাৰ ছবি চাই এটা গীতৰ সৃষ্টি হয় মানে কি ধরক এজন কবি এজন সাহিত্যিক এজন লিখক হোক বা চিত্রকর তেওঁলোকৰ মাধ্যমটো বেলেগ কিন্তু চিন্তাধারাবিলাক মোটামুটি একে প্রত্যেকে কিন্তু এটা নতুন বস্তুর সন্ধানত থাকে নতুন কিবা এটা আবিষ্কার করিবৰ কাৰণে চিন্তাত থাকে আৰু মূল কথা হল আমি মই জানো যে প্রত্যেকটো সৃষ্টিশীল ব্যক্তিয়ে ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতিলৈকে সদায় নতুনত্বৰ সন্ধানত যে নতুন কিবা এটা আবিষ্কাৰ কৰিম যদি কবি এজন হয় তেওঁ নতুন কিবা কবিতা এটা লিখিবৰ কাৰণে সদায় এটা মাইণ্ডত চলি থাকে এটা এজন চিত্ৰশিল্পীয়ে এখন ছবি আঁকিবৰ কাৰণে ৰাতিপুৱাৰ পৰা মাইণ্ডত থাকে এটা কথা হ'ল যে এই যিহেতুকে গোটেইখিনি বস্তুৰ এটা সম্পৰ্ক আছে কবিতাৰ পৰা আমি ছবি আঁকিব পাৰোঁ কাৰণ কি হয় মই যেতিয়া এম এছ ইউনিভাৰ্চিটিত আছিলোঁ তেতিয়া মোৰ ফাইনেল ইয়াৰ মাষ্টাৰ ডিগ্ৰী এবছৰ কমপ্লিট সময় মই ডক্টৰ ভূপেন হাজৰিকাৰ গানৰ ওপৰত মই ছবি আঁকিছিলোঁ ভূপেন্দ্ৰৰ গান যিখিনি পাৰোঁ মানে তেখেতে মানে ভূপেন্দ্ৰৰ গানবোৰ কি হৈছিলে গানবোৰ শুনো শুনাৰ পিছত মই কেনেকুৱা ধৰণৰ অনুভৱ কৰিছোঁ মই কি ধৰণে ৰিয়েক্ট কৰিছোঁ আৰু সেই মোৰ অনুভৱখিনিয়ে মই ৰং তুলিকাৰে প্ৰকাশ কৰিবৰ কাৰণে মই চেষ্টা কৰিছোঁ হয়তো তোৰ একজেক্ট গানটো মই হয়তো ৰিফ্লেক্ট কৰিব পাৰোঁ আৰু মোক সেইটো নালাগে একজেক্ট গানটো ৰিফ্লেক্ট কৰা মানে মোৰ ছবিত কি হ'ব মোৰ ছবিখন মানে ইলাষ্ট্ৰেশ্যন হ'ব মই ইলাষ্ট্ৰেশ্যন কৰিব বিচৰা নাই মই ছবি এখন কৰিব বিচাৰিছোঁ কি দিছে আন এগৰাকী সৃষ্টি মই কি ধৰণে চাব বিচাৰোঁ কেনেধৰণে অনুধাৱন কৰিছে আপুনি কবিতা এটা লিখিছে আপোনাৰ কবিতাটো আপুনি যেতিয়া কবিতাটো শেষ কৰাৰ পিছত পাব্লিকক এৰি দিয়ে পাব্লিকে যেতিয়া পঢ়িব ঠিক তেনেকৈ মই যেতিয়া পঢ়িছোঁ হিৰুদাৰ কবিতাৰ ওপৰত মই বহুকেইটা কবিতাৰ ওপৰত মই ছবি আঁকিছোঁ সেইটো টাইমত ত' হিৰুদাৰ এই কবিতাবোৰ পঢ়াৰ পিছত মোৰ ৰিয়েকশ্যনটো কেনেকুৱা হৈছে মোৰ ফিলিংছটো কেনেকুৱা হৈছে হয়তো মই যি ধৰণে অনুভৱ কৰিছোঁ হয়তো হয়তো হিৰুদাৰ তেওঁৰ চিন্তাধাৰাটো অলপ বেলেগ আছিলে তেওঁ কবিতাটো হয়তো এনেকুৱা ধৰণৰ প্ৰকাশ কৰা নাছিলে কিন্তু মোৰ যিটো অনুভৱ অনুভৱটোহে মই প্ৰকাশ কৰিবৰ কাৰণে মোৰ ছবিত আনিছিলোঁ ঠিক তেনেকৈ মই প্ৰত্যেকটো বস্তু গানৰ হওক বা ছবি হওক বা মানে কবিতা হওক তাৰোপৰিও মোৰ ছবিত এটা বস্তু মই আই এম ভেৰি মাচ কনচাৰ্ণ এবাউট দ্য ছ'চিঅ' পলিটিকেল একজেক্টলি মই সেই বিষয়টোলৈ আহিম সেই বিষয়টোলৈ আহিম কিন্তু এগৰাকী চিত্ৰ সমালোচকে আপোনাক লৈ এটা বক্তব্য এটা মন্তব্য কৰিছে মই সেই মন্তব্যটো শুনাই দিওঁ জীৱন আৰু জগত সম্পৰ্কে দৃষ্টিভংগী বিষয়বস্তুৰ বিচিত্ৰতা নতুনত্ব আদিৰ উপৰিও শিল্পী কিশোৰ দাসৰ চিত্ৰৰ ৰং ৰূপ উপস্থাপনৰ কৌশলৰ নিজস্বতা গুৰুত্বপূৰ্ণ কি ক'ব সেইটো মানে কি হয় প্ৰত্যেকজন শিল্পী বা সৃষ্টিকৰ্তা মানে যিবোৰ মানে চিত্ৰকৰ আছে প্ৰত্যেকৰ এটা নিজস্ব এটা থাকে কিন্তু মোৰ কথা হ'ল যে মোৰ মানে কি চিন্তাধাৰাটো মোৰ এনেকুৱা মই মানে কাৰো লগত কম্পেয়াৰ কৰিব নোখোজোঁ যে মই যিখন ছবি আঁকিম সেই ছবিখন অলপ এক্সেপশ্যনেল কৰিবৰ কাৰণে মই সদায় চেষ্টা কৰোঁ মোৰ চিন্তাধাৰাটো মানে নেচাৰেলিষ্টিক চিন্তাধাৰাৰ পৰা অকণমান ৰিয়েলিষ্টিক চিন্তাধাৰাৰ পৰা অলপ আঁতৰি আহি পেলাই কেনেকৈ বেলেগ কৰিব পাৰি আৰু সেই কথাটোৱে ইয়াত মানে এই কথাটো ৰিফ্লেক্ট কৰিব গৈছে আৰু বিশেষকৈ মই অকণমান আগতে কৈছোঁ যে ছ'চিঅ' পলিটিকেল দ্য প্ৰেজেণ্ট চিটুৱেশ্যন মই সদায় মানে বৰ্তমানত কি ঘটি আছে বৰ্তমানটোক মোৰ ছবিত ৰিফ্লেক্ট কৰিবৰ কাৰণে ট্ৰাই কৰোঁ আপুনি খুব গুৰুত্বপূৰ্ণ কথা ক'লে বৰ্তমানৰ সমাজ জীৱনটোক আপোনাৰ ছবিৰ মাজেৰে আপুনি প্ৰতিফলন ঘটাব বিচাৰে একজেক্টলি তাৰ দ্বাৰা আপুনি আপোনাৰ সমাজৰ প্ৰতি থকা যিখিনি দায়বদ্ধতা আপুনি আমি সকলোৱে সামাজিক জীৱ আমি সকলোৱে ৰাজনৈতিক জীৱ কাৰণ আপুনি মই সকলোৱে 18 বছৰৰ পৰা আমি ভোট দিবলৈ ভোট দিয়াৰ অধিকাৰ লাভ কৰিছোঁ গতিকে এই যে আমি সামাজিক জীৱ আমি যে ৰাজনৈতিক জীৱ আপুনি আপোনাৰ চিত্ৰশিল্পৰ দ্বাৰা আপুনি দায়বদ্ধতাখিনি পালন কৰিব বিচাৰে একজেক্টলি একজেক্টলি কাৰণ সেইটো বস্তু থাকে যদি মই এজন প্ৰকৃত শিল্পী হওঁ কাৰণ চাওক এখন সমাজত শিল্পীসকলক যথেষ্ট শ্ৰদ্ধা কৰে প্ৰত্যেকখন সমাজতে প্ৰত্যেকখন সমাজতে শিল্পীসকলক শ্ৰদ্ধা কৰে গতিকে যদি শ্ৰদ্ধা কৰে যদি ভাল পায় শিল্পীসকলক মানে সমাজখনে সমাজ ব্যৱস্থাত কি হয় তেওঁলোক শিল্পী এজন গ'লে শ্ৰদ্ধা কৰি তেওঁলোক আগৰ চকীখন এৰি দিয়ে যদি এইটো হয় তেতিয়াহ'লে শিল্পীজনৰো একেধৰণৰ দায়বদ্ধতা থাকিব লাগিব সমাজখনৰ কাৰণে কিছু কাম কৰিবৰ কাৰণে
কারণ তেতিয়াহে মই কম যে চাওক ইয়াত মই এটা কথা কওঁ যে এজন শিল্পী প্ৰকৃত শিল্পী হোৱা আৰু এজন চিত্ৰকৰৰ মাজত ডিফাৰেন্স আছে মই নাজানো এতিয়া আজি তাৰিখলৈ মই চিত্ৰকৰ হৈ আছোনে শিল্পী হ'ব পাৰিছোঁ কাৰণ শিল্পী শব্দটো শিল্পী ৱৰ্ডৰ কথাটো এটা বহুত ডাঙৰ এটা মানে বহুত ডাইভাৰ্টৰ কথা আহে বহুত ডেডিকেশ্যনৰ কথা আহে বহুতে কিন্তু চিত্ৰকৰ হিচাপে বহুতে আছে শিল্পী হ'ব কিন্তু এতিয়াও পঢ়োতে পৰা নাই রং মানে রং ক্যাম্পাসত মানে ছবি এখন আঁকিলে এজন শিল্পী নহয় গান এটা গালেই কিন্তু শিল্পী নহয় গান এটা গালে তেও গায়ক হব পারে হয়তো শিল্পী নহব পারে কিন্তু এখন ছবি অঁকার লগে মই হয়তো এজন চিত্রকর হব পারো কিন্তু হয়তো শিল্পী নহব পারো শিল্পী হবর কারণে এই সমাজ ব্যবস্থাত বা সমাজের যে দায়বদ্ধতা যেটু কো আমি বুদ্ধিজীবী বলি যে সমাজ ব্যবস্থাত সমাজের দায়বদ্ধতা সমাজের এটা যদি কিবা সমস্যা হয়েছে সমাজখনের ব্যবস্থাটো এই সমস্যাটো কি ধরনের আপনার ছবির দ্বারা আমি রিফ্লেক্ট করে পেলে তাত প্রতিফলন করে সমাজখনক এটা সংশোধন কৰিব পৰা যায় আৰু প্ৰত্যেকটো কথাতে আমি যিহেতুকে সমাজৰ এটা শিল্পীটো বেলেগ ধৰণে জন্ম হোৱা নহয় সমাজৰ এজন ব্যক্তি গতিকে যিহেতুকে আমি সমাজৰ এজন ব্যক্তি তেতিয়া সমাজ ব্যৱস্থা বা সমাজৰ কাৰণে যথেষ্ট গুৰুত্ব দিয়াটো আমাৰ এটা নৈতিক মানে দায়িত্ব আছে বুলি মই ভাবোঁ এতিয়া মই দেখা পাওঁ আজি প্ৰেক্ষাপটত বহুত ধৰণৰ আমি ইমান ইণ্ডিভিজুৱেলাইজ হৈ গৈছোঁ চিত্ৰশিল্পীবিলাকে ছবি আঁকিছে ধৰক তেওঁলোকৰ নিজৰ ছবিবিলাক কেনেকৈ চেল কৰিব পাৰি এজন গায়কে মানে তেও গান লিখিছে তেও এটা ভিডিও বনাইছে তেও কি ধরনের মার্কেট ওরিয়েন্টেড হয়ে গেছে প্রত্যেক বছর মার্কেট ওরিয়েন্টেড সো মো কেতিয়াবা মই ভাবো যে আমি ইমান ইন্ডিভিজুয়ালি হয়ে গৈ থকার ভিতর যে আমার চিন্তাধারাবিলাক মানে কি আমার শিল্প জগতখনৰ পৰা আমি বহুত আঁতৰি আহিছো নেকি আমার সমাজখনৰ পৰা বহুত আঁতৰি আহিছো আমি অর্থ কথাও চিন্তা কৰিব লাগিব প্রথমতে চাউল কথা তারপর খৰি কথা নিজৰ পৃথিৱীখনৰ সৃষ্টি পৃথিৱীখনৰ কথা কিন্তু তার চাউল কথাৰ চিন্তা কৰাৰ লগে লগে আপুনি কয় যে দায়বদ্ধ থাকেনি আমি সদায় নিজৰ দায়বদ্ধতাখিনি সদায় প্ৰতি আমি সদায় সচেতন হ'ব লাগিব এজন চিত্ৰশিল্পী আমাৰ সন্মুখত বহি আছে নাৰীক নাৰীৰ অস্তিত্ব নাৰী সংবেদনশীলতাক নাৰীক লৈ এজন চিত্ৰশিল্পীয়ে বহু কাম কৰিছে আৰু এটা বিশেষ বিষয় লৈ এগৰাকী চিত্ৰশিল্পীয়ে কাম কৰিছে সেয়া আলোচনা কৰিম কণ্টেক্ট বিৰতি লৈ লৈছোঁ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ এই বিশেষ অনুষ্ঠানটিলৈ আমাৰ আজি অতিথি বিশিষ্ট চিত্ৰশিল্পী কিশোৰ কুমাৰ দাস মহাশয় বিৰতিলৈ যোৱাৰ আগতে আপোনাৰ এখন বিশেষ ছবিৰ কথা কৈছিলোঁ ৰাইট টু ওমেন মহিলাৰ যি সামাজিক স্থিতি সেই সামাজিক স্থিতিক লৈ আপুনি এগৰাকী চিত্ৰশিল্পী হিচাপে আপোনাৰ দায়বদ্ধতাখিনি কিন্তু খুব সুন্দৰকৈ আপুনি ছবিৰ মাজে দেখুৱাই গৈছে মই একচুৱেলি এইটো এইটো মানে বিশেষকৈ আমাৰ ভাৰতৰ সমাজ ব্যৱস্থা অসমৰ সমাজ ব্যৱস্থা মহিলাসকলৰ সন্মুখত আৰু মানে কি তাৰ সম্পূৰ্ণ এটা ছিৰিজ এটা কৰিছিলোঁ সম্পূৰ্ণ ছিৰিজ কৰিছিলোঁ আৰু মোৰ কথাটো এনেকুৱাই আছিলে চাওক আজিৰ তাৰিখত আমি উত্তৰ আধুনিক কথা কওঁ আমি মডাৰ্ণ কথা কওঁ ডিজিটেল কথা কওঁ আমি আজি বহুত আগবাঢ়ি যোৱা বুলি আমি কৈ আছোঁ আজিৰ তাৰিখতো কৈ আছোঁ যে আমি সবফালৰ পৰা আগবাঢ়ি গৈছোঁ আমি ইলেক্ট্ৰনিক মাধ্যমত বিভিন্ন ধৰণে আমি আগবাঢ়ি গৈ আছোঁ কিন্তু সঁচা অৰ্থত ক'ব গ'লে প্ৰেক্টিকেলি আমি কিমানখিনি আগবাঢ়িছোঁ আমাৰ চিন্তাধাৰাবিলাক আগবাঢ়িছে নেকি ডিজিটেল ইণ্ডিয়া হৈছে সবখিনি হৈছে কিন্তু আমাৰ চিন্তাধাৰাবিলাক কিন্তু আজিৰ তাৰিখতো আমি ইমানখিনি আগুৱাব পৰা নাই আজিৰ তাৰিখতো কিন্তু আমাৰ সমাজ ব্যৱস্থাটোত অসমৰ মই বেলেগ ভাৰতবৰ্ষৰ কথা নকওঁৱেই অসমৰ সমাজ ব্যৱহাৰটোত কিন্তু আমিও আজিৰ তাৰিখত কিন্তু আমি বহুখিনি পৰিৱৰ্তন আনিবৰ কাৰণে আমাক আৰু হয়তো বহু সময় লাগিব ঠিক তেনেকৈ মই এইটো কাৰণেই কৈছিলোঁ যে অসম সমাজ ব্যৱস্থাত আমাৰ মহিলাসকলৰ যিখিনি কথা কোৱা হয় বা আমি মহিলাসকলক বুলি কোৱাৰ লগে লগে কি তেওঁলোকৰ আজিৰ তাৰিখত আজিকালি কিমান চিকিউৰ আজি কোনোবা এদিন ল'ৰা এজনে অকলে ৰাতি 10টা বজাত 11টাত ওলাই যাব পাৰিব মহিলা এগৰাকী পাৰিবনে যদি নোৱাৰে তেতিয়া নোৱাৰাৰ কাৰণটো ক'ত নোৱাৰাৰ কাৰণটো ক'ত তেতিয়াহ'লে সেই নোৱাৰাৰ কাৰণটো আহিব কেতিয়া আহিব কেতিয়া তাৰমানে এতিয়াও মহিলাসকলে মানে ফ্ৰীলি ঘূৰিবৰ কাৰণে তেওঁলোকে ওলাই যাবৰ কাৰণে ঘৰত 10টা পাৰ্মিশ্যন ল'ব লাগিব তেওঁলোকৰ নিজৰ ইচ্ছাকৃতভাৱে তেওঁলোকে ওলাই যাব নোৱাৰে তেওঁলোকে সম্পূৰ্ণ পাৰ্মিশ্যন লৈ পেলাই উইথ দ্য ছিকিউৰিটি তেওঁ লগত এজন কোনোবা যাব লাগিব তেতিয়াহে তেওঁ হয়তো ওলাই যাব পাৰিব এইটো যিকোনো কাম এটা কৰিব পাৰে তো মই এইটো এটা মই এটা এক্সাম্পল দি দিব ওলাইছোঁ কাৰণ তেনেকুৱা ধৰণৰ ছবি মোৰ আছে ছাপ'জ আপুনি বিয়াৰ আগত বিয়াৰ এগৰাকী মহিলাই বিয়াৰ আগত তেওঁলোকে হয়তো ডান্সত ইণ্টাৰেষ্ট থাকে গানত ইণ্টাৰেষ্ট থাকে বহু কিবাকিবি প্ৰতিভা থাকে কিন্তু এনেকুৱা ধৰণৰ হয় মই এইটো জেনেৰেলাইজ কৰা নাই সকলো ক্ষেত্ৰত কোৱা নাই এনেকুৱা ধৰণৰ কিছুমান মহিলা আছে যে তেওঁৰ বিয়াৰ পিছত তেওঁৰ আগৰ যিখিনি প্ৰতিভা সেইখিনি নোহোৱা হৈ গ'ল নোহোৱা হোৱাৰ কাৰণটো ক'ত নোহোৱাৰ কাৰণ এইটোৱে তেওঁৰ বিয়াৰ পিছত তেওঁ এখন অন্য ঘৰলৈ গুচি গ'ল যোৱাৰ পিছত তেওঁৰ হয়তো স্বামীয়ে বা তেওঁৰ ঘৰৰ পৰিয়ালে তেওঁক সেই একেধৰণৰ চৰ্চাখিনি আৰু কৰিবলৈ মানে তেওঁক ওলাই আহিবলৈ নিদিয়ে তেওঁ হয়তো ডান্সত ভাল হৈছিলে ডান্স
কৰিব নিদিয়ে ইয়াত এনেকুৱা ধৰণৰ কিছুমান বহুত চাইকলজিকেল এনেকুৱা হয় বিয়াৰ পিছত আৰু কিহৰ ডান্স কৰিব লাগে কি ফাংচনত যাব লাগে গান গাব লাগে নালাগে ঘৰত থাকক তাৰপিছত ল'ৰা ছোৱালী হ'ল ল'ৰা ছোৱালীক চোৱা চিতা কৰিলে স্কুল পঠাই দিলে কিন্তু তেওঁ পুৰুষ প্ৰধান যিহেতুকে পুৰুষৰ গোটেইখিনি কামখিনি চলি থাকে কিন্তু মহিলাৰ যিখিনি চিন্তাধাৰা বা তেওঁলোকৰ যিখিনি ইচ্ছা আছিলে কৰিবৰ কাৰণে কিন্তু লাহে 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 সেইখিনি বস্তু নোহোৱা হৈ গ'ল এইটো মই জেনেৰেলাইজ নহয় হয়তো মানে তাৰ কিছু সংখ্যক হ'ব পাৰে কিছুমান হেৰিটো কিন্তু এতিয়াও এই ব্যৱস্থা কিন্তু অসমত আছে তেওঁ আছে গতিকে সেই বস্তুটোক লৈ পেলাই মই মানে অকল সেই বস্তুটো তেওঁ অসমৰ যি মহিলাসকলৰ এতিয়া ধৰক আমি টাউনৰ আমি যদি অসম বুলি কোৱাৰ লগে লগে টাউনৰ পৰা গাঁৱৰ চহৰৰ পৰা গ্ৰাম্য জীৱনৰ সকলোকে চাব লাগিব আপুনি ভাবে নেকি যে অকল গুৱাহাটী টাউনৰ বা টাউন চহৰৰ যিখিনি মহিলা আছে তেওঁলোকে এডভান্স মানে তেওঁলোককতো আমি মানে চিন্তা কৰি পেলাই তেওঁলোকৰ কথাটো চাই পেলাই আমি ক'ব নোৱাৰোঁ যে গোটেই মহিলাখিনিয়ে মানে আগবাঢ়ি গৈছে তেওঁলোকক এনকাৰেজ কৰিছে আপুনি যদি গাঁৱৰ পৰিৱেশলৈকে যায় ভিতৰৰ গাঁৱৰ পৰিৱেশ আমি সুন্দৰ সুন্দৰ গাঁৱত কিন্তু সুন্দৰ ভাল ভাল প্ৰতিভা লুকাই আছে সি ল'ৰাই হওক বা ছোৱালী হওক মহিলাই হওক বা পুৰুষ হওক ইমান সুন্দৰ প্ৰতিভা লুকাই আছে ছবি অঁকাৰ ক্ষেত্ৰতে হওক আপুনি গানৰ ক্ষেত্ৰতে হওক কিন্তু তেওঁলোক কিন্তু ওলাই আহিব পৰা নাই তেওঁলোক কিন্তু গুৱাহাটীত আহি পেলাই বিহু এখনৰ ফাংচন তেওঁলোকে গান গাব পৰা নাই তেওঁলোকে ছবি আঁকিব পৰা নাই ডান্স কৰিব পৰা নাই কিহৰ কাৰণে তেওঁলোকে সেই গ্ৰাম্য জীৱনত তেওঁলোকৰ যিখিনি নীতি যিখিনি নিয়ম সেই নীতি নিয়মৰ ভিতৰতে সীমাবদ্ধ থাকি গ'ল তেওঁলোক ওলাই আহিব পৰা নাই আৰু মুখৰ কথা আৰু বাস্তৱ পৃথিৱীখন সম্পূৰ্ণ বেলেগ আপোনাৰ ছবি আৰু এটা দিশ আমি ৰাইজৰ সন্মুখলৈ আনিব বিচাৰিছোঁ ইনষ্টলেশ্যন আৰ্টত আপুনি বিশেষ গুৰুত্ব প্ৰদান কৰিছে আৰু ইনষ্টলেশ্যন আৰ্টক বহুলাংশে আপুনি আগবঢ়াই লৈ গৈছে এইটো ইনষ্টলেশ্যনটো এটা মানে এনেকুৱা ধৰণৰ আৰ্ট এইটো সেইটো আজিকালি হয়তো মোটামুটি শিল্পকলা জগতখনত এইটো যথেষ্ট পপুলাৰ হৈছে ইনষ্টলেশ্যনটো মানে প্ৰথম ষ্টাৰ্ট হৈছিল যে এণ্টি গেলেৰী আৰ্ট মুভমেণ্ট এটা আছিলে এণ্টি গেলেৰী আৰ্ট মুভমেণ্ট তাৰমানে কি ধৰক ইনষ্টলেশ্যন কৰে বেলেগ বেলেগ মিডিয়াম লগ হৈ পেলাই এটা বস্তু সৃষ্টি কৰাকে আমি ইনষ্টলেশ্যন বুলি কওঁ মই এটা কথা কৈছোঁ ধৰক আপোনাৰ ছবি আঁকিবৰ কাৰণে ৰং লাগে কেনভাছ লাগে আপোনাৰ হয়তো আৰ্থিকভাৱে এইখিনি সমৰ্থ নহয় আমি কেনভাছ এখন কিনিবৰ কাৰণে বা ৰং কিনিবৰ কাৰণে আৰ্থিকভাৱে আপুনি সবল নহয় কিন্তু আপুনি এটা সৃষ্টি কৰিবৰ কাৰণে মন গৈছে চ' আপুনি কেনেকৈ সৃষ্টি কৰিব আপোনাৰ যদি সৃষ্টি কৰা মন এটা আছে তেতিয়াহ'লে ইউ কেন ক্ৰিয়েট এনিথিং আপুনি যিকোনো বস্তু লৈ পেলাই আপোনাৰ ঘৰত থকা যিকোনো সামগ্ৰী আপোনাৰ ঘৰত থকা যিকোনো বস্তু পেলনীয়া বস্তু যিখিনি ৰ মেটেৰিয়েল প্ৰত্যেকখিনি বস্তু লগ কৰি পেলাই আপুনি এটা সৃষ্টি কৰিব পাৰে আৰু সেইকাৰণে যে ইনষ্টলেশ্যনটো এইটো আহিছিলোঁ যে এইটো গেলেৰীৰ ভিতৰত নাছিলে ইনষ্টলেশ্যনটো আছিলে বাহিৰৰ ছাপ'জ মই এটা কথা কৈছোঁ নলবাৰী বা বৰপেৰা চহৰ এখন গৈছে তাত কলা বিথিকা নাই তাত এজন শিল্পীয়ে এজন গ্ৰাম্যজন্ম শিল্পীয়ে তেওঁলোকে এটা কাম কৰিবৰ কাৰণে কি কৰিব চ' গাঁৱৰ যিখিনি ধৰক উটেনচিল আছে গাঁৱৰ যিখিনি ধৰক ৰ মেটেৰিয়েল আছে গাঁৱৰ যিখিনি অবজেক্ট আছে সেইখিনিক লৈ পেলাই এটা কিছু কনচেপচুৱেল তাৰমানে ইনষ্টলেশ্যনটো গোটেই হ'ল যে কনচেপচুৱেল আৰ্টটোক ডেভেলপ কৰিবৰ কাৰণে আপোনাৰ এটা কনচেপ্ট আছে কনচেপ্টটো কেনেকৈ এটা বেলেগ অবজেক্ট দি পেলাই আপুনি যদি চাই এটা আপোনাৰ সন্মুখতে পানীৰ গ্লাছটো আছে যদি ভালকৈ গৱেষণা কৰে পানীৰ গ্লাছটোক এটা কনচেপচুৱেলি চিন্তাধাৰাত আপুনি এটা অন্য মিনিঙত আপুনি ৰূপান্তৰ কৰিব পাৰিব পানীৰ গ্লাছটোক এজ ইট ইজ পানীৰ গ্লাছ হৈ আছে কিন্তু আপোনাৰ চিন্তা আপুনি যদি ভাবে পানীৰ গ্লাছটোক এটা বেলেগলৈকে লৈ যাব পাৰিব কিন্তু সেইটো তেতিয়া আপোনাৰ চিত্ৰত তেতিয়া বা আপোনাৰ যিটো কনচেপ্টত সেই কনচেপ্টটোত মানে পানীৰ গ্লাছটো হৈ নাথাকে সি এটা অন্যলৈকে ৰূপান্তৰিত হ'ব অন্য কনচেপ্টলৈকে যাব চ' প্ৰত্যেকজন সৃষ্টিশীল ব্যক্তিয়ে যিটো বস্তু দেখিব সেইটো ডাইৰেক্টলি নেদেখে ইনডাইৰেক্টলি তেওঁলোকে মিনিং এটা ক্ৰিয়েট কৰিবৰ কাৰণে চেষ্টা কৰে আৰু সেইটোৱে দিছ ইজ দ্য কনচেপচুৱেল আৰ্ট দ্য ইনষ্টলেশ্যন এতিয়া পানীৰ গ্লাছটোক ল'লে আপুনি ধৰক আপুনি বেলেগ একোৱে নালাগে আপুনি যদি ডাইনিং টেবুলখনত আপুনি যেতিয়া ব্ৰেকফাষ্ট কৰিব সময় লৈছে লাঞ্চ কৰিব ডিনাৰ কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ আপুনি উটেনচিলবিলাক আনিলে কাঁহী বাতিৰ পৰা গ্লাছৰ পৰা হটকেছটো আনিলে হয় নে গোটেইখিনিক যদি আপুনি ভালকৈ যদি অকণমান মন কৰে তাত যদি এটা সেই গোটেই ডাইনিং টেবুলখনেই এটা আৰ্ট ৱৰ্ক ডাইনিং টেবুল ইটছ ইজ এ আৰ্ট ৱৰ্ক তাত বিভিন্ন অবজেক্ট পানী খোৱা গ্লাছটো আছে টিফিন বক্সটো আৰু কিবাকিবি আছে ভাতৰ প্ৰেচাৰ কুকাৰটো আহিলে কিবাকিবি আহিলে যদি অকণমান যে সেই ডাইনিং টেবুলখনক লৈ এটা কনচেপচুৱেল মিনিং দি এটা আৰ্টো ক্ৰিয়েট কৰি পেলাই আপুনি এটা নতুন মাধ্যমত আপুনি এটা তাত এটা মিনিং দিব পাৰে এটা চিন্তা কৰিব পাৰে গতিকে আপুনি মিনিংটো নিজে ক্ৰিয়েট কৰিব লাগিব আৰ্ট ফৰ্মটোক আপুনি নিজে ক্ৰিয়েট কৰিব লাগিব গতিকে
হেটো ইনস্টলেশন বেলেগ না আপোনাক হেটো মই এটা সিম্পল এটা এক্সাম্পল আসলে হে এইখিনতে আপোনাৰ ইনস্টলেশন শব্দটো মই এক সাধাৰণ ব্যক্তি হিচাপে সহজভাৱে যদি কব পাৰো যে যদি আমি সহজভাৱে বৰ্ণনা এনেকে কৰিব পাৰো যে ঘৰত থকা সামগ্ৰীখিনি মাজত মই এটা সৃষ্টিকৰ্মৰ ঘৰ থকা সামগ্ৰীখিনিক লৈ পেলাই আমি হেৰি কৰিলে আপুনি ধৰক মানে এনেকুৱা ধৰণৰ আপুনি কাঁহী বাচনখিনি যিখিনি আছে গ্লাছ আমি য'ত ত'ত আমি পেলাই দিয়কচোন এখন কাঁহী উল্টা হৈ আছে এখন উল্টা হৈ আছে এটা গ্লাছ উল্টা হৈ আছে গোটেইখিনিক লৈ পেলাই এটা যদি কনচেপচুৱেল মিনিঙত যদি ভাবে সেই গোটেইখিনি এটা আপোনাৰ ইনষ্টলেশ্যন এটা ক্ৰিয়েট কৰিব ইতিমধ্যে আপোনাক লৈ সমালোচকসকলে এটা বিশেষ বক্তব্য ৰাখে কিশোৰ কুমাৰ দাস তেখেত সামাজিক আৰু ৰাজনৈতিকভাৱে অতি দায়বদ্ধ এজন ব্যক্তি আৰু তেখেতৰ যিটো শিল্প তেখেতে যিখিনি কাম কৰিব পাৰে চিত্ৰশিল্পৰ দ্বাৰা তেখেতে সামাজিক ৰাজনৈতিক দায়বদ্ধতাখিনি তেখেতে প্ৰকাশ কৰিছে কোভিড আহিছিল এতিয়াও ক'ৰবাত ক'ৰবাত কোভিডৰ ভয় সমূলাংশে মাৰ যোৱা নাই বাৰু তথাপিও কোভিড-19 নহয় 2020 চনত মাৰ্চ মাহৰ পৰা সমগ্ৰ ভাৰতবৰ্ষ সমগ্ৰ পৃথিৱী শুই গৈছিল নিস্তব্ধ হৈ গৈছিল এই নিস্তব্ধতাত বহুজনে বহু ধৰণৰ কাম কৰিলে কিন্তু এজন সৃষ্টিশীল ব্যক্তিয়ে সেই নিস্তব্ধতাত ঘৰৰ মাজত সোমাই থাকিও সৃষ্টিকৰ্ম আগবঢ়ালে এই কোভিড-19ৰ সেই সময়খিনিত আপুনি কিন্তু সাংঘাতিক ধৰণে সৃষ্টিকৰ্ম কৰিলে 100খন 100 দিনত 100খন ৰৈ ৰেখাচিত্ৰ অংকন কৰিলে আৰু সেই ৰেখাচিত্ৰ প্ৰত্যেকখনে অতি গুৰুত্বপূৰ্ণ মই অকণমান চাব বিচাৰিছোঁ সেই ৰেখাচিত্ৰখিনি সেই ৰেখাচিত্ৰখিনি খুব সুন্দৰ আছিল কেনেকৈ চিন্তা কৰিলে মই লকডাউনৰ কথাটো কওঁ একচুৱেলি আই গট নাৰ্ভাছ মই যেতিয়া লকডাউন এনাউন্স কৰিছে যে এসপ্তাহ কাৰণে প্ৰথমতে লকডাউন দিলে তেতিয়া মই ভাবিছিলোঁ যিজন ল'ৰাই মই ব্যক্তিগতভাৱে ৰাতি শুবলৈ ঘৰলৈ যাওঁ বাকী গোটেই সময়খিনিক মোৰ নিজৰ চাকৰি জীৱনৰ পৰা প্লাছ সামাজিক জীৱনত মই ব্যস্ত হৈ থাকোঁ মই ঘৰত নাথাকোঁৱে কাৰণ এইটো কাৰণে সমাজত ইমানখিনি কাম থাকে আৰু মানুহখিনি ইমানখিনি বিচাৰে মোক বিশেষকৈ গোটেই মানুহখিনি বিচাৰে এইটো কৰিব এইটো কৰে কাৰণে এইটো অকণ আগবঢ়াই দিবলৈ আমি ছবিখিনি চাব বিচাৰিছোঁ সেই লকডাউনৰ আমি ছবিখিনি চাই চাই কথা পাতিম মোৰ সতীৰ্থ দিবাকৰ আৰু ৰাজীৱ আপোনালোকে ছবিখিনি দেখুৱাই থাকিব এয়া লকডাউনত এখন আপোনাৰ মহাশয় এখন বিশেষ ছবি হয় এতিয়া চাওক মই এই কথাটো কৈ আছোঁ যে আমাৰ এইটো হ'ল এটা দমকল ঠিক আছে সেইটো সকলোৱে জানে দমকল কিন্তু দমকলটোক মই কি ধৰণে কনচেপচুৱেল মিনিঙত বুজাইছোঁ দমকলটোক কিন্তু মই দমকল হিচাপে ৰখা নাই দমকলটোক মই দমকলৰ সেই যিফালে পানী ওলায় তাত এটা নিউ এটা লগাই দিছোঁ চ' মই টাইটেল দি দিছোঁ ৰাইটাৰ্ছ পেন যেতিয়া লকডাউনটো হ'ল তেতিয়া মই ভাবিলোঁ যে নাই মানে লকডাউনটো মই ঘৰত এনেই থাকিব নোৱাৰিম গতিকে আৰু যিটো সমাজ মানে সামাজিক কামত থকাৰ কাৰণে মোৰ নিজৰ পেইণ্টিং ষ্টুডিঅ' থকাৰ পিছতো মই ষ্টুডিঅ' যাব সময় নাপাওঁ গতিকে লকডাউনত ঠিক আছে এসপ্তাহ লকডাউন আছে মই ছবি আঁকিম চ' এদিন মই ষ্টাৰ্ট কৰিলোঁ ভেৰি নেক্সট ডে' লকডাউনৰ ভেৰি নেক্সট ডে' মই ছবিখন ড্ৰয়িং এটা কৰি ইভেন মোৰ ষ্টুডিঅ'ত মানে কিছুমান যে অভাৱে মানে আৱিষ্কাৰ কৰা বুলি যে কয় মোৰ ষ্টুডিঅ'ত ৰং ব্ৰাছ এভেইলেবল হৈ আছে কিন্তু ষ্টুডিঅ'ত মই ওলাই আহিব নোৱাৰিলোঁ ষ্টুডিঅ'ত মই চানমাৰিত গতিকে মোৰ ঘৰৰ পৰা এইখিনি সম্ভৱ অলৰেডি লকডাউন ডিক্লেয়াৰ কৰিলে গতিকে ঘৰত যি আছিলে নি পেনৰ পৰা আদিলৈকে পেঞ্চিল আছিল তাৰ পৰা ষ্টাৰ্ট কৰি দিলোঁ মই ষ্টাৰ্ট কৰি দিলোঁ হয় আমি পেনেলিঙেৰে মই ষ্টাৰ্ট কৰিলোঁ কলমেৰে তাৰপিছত যেতিয়া মই এখন কৰিলোঁ দুখন কৰিলোঁ তিনিখন কৰিলোঁ ৰেগুলাৰ লাষ্ট মই দিছিলোঁ যে সদায় এটা নতুন নতুন কনচেপ্টৰ মোৰ ওলাই আহি আছে আমি সেই ছবিখিনিৰ কথা পাতিম 100 দিনত 100খন ছবি সহজ যেন লাগিলে কিন্তু এটা দুৰ্বোধ্য কাম আৰু প্ৰত্যেকখন ছবিয়ে একোটা বক্তব্য দাঙি ধৰিছে আৰু এই মহাশয়ৰ ছবি আৰু এটা বিশেষত্ব হ'ল এই ছবিখিনিৰ জৰিয়তে আমাৰ সমাজ জীৱনত হেৰাই যোৱা বহুকেইপদ সম্পদকো কিন্তু তেখেতে ধৰি ৰাখিছে আমি ছবিখিনি চাম আৰু ছবিৰ বিষয়ে কথা পাতিম অকণমান সময় বিৰতিলৈ লৈছোঁ স্বাগতম জনাইছোঁ আকৌ এবাৰ আমাৰ এই বিশেষ অনুষ্ঠান আজিৰ বুলনিলৈ দৰ্শকসকল আমাৰ লগত আছে বিশিষ্ট চিত্ৰশিল্পী শ্ৰীযুত কিশোৰ কুমাৰ দাস ডাঙৰীয়া ইতিমধ্যে তেখেতৰ লগত বহু কথা আলোচনা কৰিলোঁ সামাজিকভাৱে ৰাজনৈতিকভাৱে সমাজ জীৱনৰ লগত অত্যন্ত ব্যস্ততাৰে ঘনিষ্ঠতাৰে জড়িত হৈ থকা এগৰাকী চিত্ৰশিল্পী আমাৰ আমন্ত্ৰিত অতিথি তাৰ উপৰিও তেখেতে চিত্ৰশিল্পৰ বৰ্তমান সময়ত নতুনৰ লগত মিলাই আজি সমাজখনৰ লগত মিলাই আজি পৃথিৱীখনৰ লগত মিলাই চিত্ৰশিল্প চৰ্চাৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব প্ৰদান কৰিছে এই খণ্ডটোত আমি
কোভিডৰ সময়খিনিত লকডাউনৰ সময়খিনিত 2020 তেতিয়া প্ৰথমবাৰ মাৰ্চ মাহত লকডাউন হৈছিল আমি সকলো বিচলিত হৈ পৰিছিলোঁ কি কৰিম কেনেকৈ থাকিম কিন্তু সৃষ্টিশীল ব্যক্তিসকলে বা যিকোনো এজন ব্যক্তি সেই সময়খিনিত বহু ভালকৈ ব্যৱহাৰ কৰিছিল চিত্ৰশিল্পীগৰাকীও সেই 100 দিনত লকডাউনৰ 100 দিনত 100খন চিত্ৰ আঁকিলে প্ৰত্যেকখন ছবি অত্যন্ত গুৰুত্বপূৰ্ণ একো একোখন ৰৈখিক চিত্ৰ নহয় জানো আৰু সেই ছবিসমূহত আৰু এটা বিশেষ গুৰুত্বপূৰ্ণ কথা হ'ল যিবিলাক ঘৰুৱা সম্পদ আমাৰ মাজৰ পৰা হেৰাই গৈছে তেখেতে সেই সম্পদসমূহ ঘৰুৱা ব্যৱহাৰ কৰা বস্তুবিলাক ছবিৰ যোগেদি আগুৱা আমাক আকৌ এবাৰ দেখুৱাইছে মোৰ সহযোগী ৰাজীৱ আৰু দিবাকৰ আপোনালোকক অনুৰোধ জনাইছোঁ আপোনালোকে ছবিবিলাক যদি আমাক দেখুৱাই আমি কথা পাতিব পাৰিম এখন এখন বিশেষ ছবি লেম্প এখন এটা দলঙৰ মাজেৰে কেইজনমান ব্যক্তি গৈছে জাইকাৰ ওপৰত কৰিছোঁ পানী পানী ওলাব বুলি মানে এটা আমাৰ যিটো পানীৰ যিটো ৰিজাৰ্ভাৰ ৰিজাৰ্ভাৰ জেনেৰেলি টেপটো ক'ত থাকে তলফালে আহে মই পানীৰ টেপটো ইয়াত আছে হয়তো পানীৰ টেপটো মই ওপৰফালে দিলোঁ কিন্তু এই স্কিম এই ছবিখন একেবাৰে চুই গৈছে বৰ্তমান সময়ত প্ৰত্যেকবাৰ বাৰিষা আহে পানীয়ে দলংখন উটুৱাই লৈ যায় নতুন স্কিমত আৰু এখন নতুন দলং নিৰ্মাণ কৰাৰ কথা চলি আৰু মানে এইটোৰ লগে লগে মানে কি হৈছে মানে গোটেই মানে স্কিমবিলাক অকল স্কিমৰ এইটো ৰিলেটেড আৰু এটা তাৰ লগে লগে মোৰ এটা খুব মোৰ এটা খুব চেণ্টিমেণ্ট যে ঘৰৰ আমি আমাৰ যিখিনি ট্ৰেডিশ্যনেলি আমি অসমখন হয় এখন এখন বিশেষ ছবি আপোনাৰ আৰু ইমানখিনি আমি ৰিচ গতিকে সেই গোটেইখিনিক আমি আমাৰ অবজেক্টখিনিক আমি কেনেকৈ প্ৰমোশ্যন দিব পাৰোঁ এখন এই ছবিখনে আপুনি কি বুজাইছে এজন ব্যক্তি এটা এই ছবিখন হ'ল এটা ৰিফ্লেকশ্যন এটা হয় এটা ৰিফ্লেকশ্যন মানে কি ধৰক আমাৰ মাইণ্ডটো মনৰ এটা যিটো হেৰি থাকে আমি ধৰক মই ইয়াত থিয় দি আছোঁ থিয়ৰ পৰা কিন্তু মাইণ্ডটো মোৰ এটা ৰিফ্লেকশ্যন বেলেগ ফালে আছে গৈ আছে মোৰ চিন্তাধাৰাটো বেলেগে আছে আৰু এটা যে ডিপ্ল'মেটিক মাইণ্ড বুলি যে কয় মই আপোনাৰ সন্মুখত এটা কথা কৈ আছোঁ কিন্তু মই প্ৰেক্টিকেলি মোৰ চিন্তাধাৰাটো বেলেগ বেলেগ অকণমান পলিটিকেল পলিটিকেল অলপ এজেণ্ডা কিছুমান লৈ পেলাইও মই কাম কৰোঁ এজন ব্যক্তি কিন্তু তেওঁৰ মানে চিনাকি বহু ধৰণৰ তেওঁৰ মানে কি ধৰণে কৰিব পাৰি গম পাইছে ডিপ্ল'মেটিক কেৰেক্টাৰক লৈ পেলাই মই বহুকেইটা কৰিছোঁ আৰু এখন চাওঁ বহুকেইখন ছবি আপোনাৰ আছে হয় এইখিনি এইটো বস্তু আমাৰ এই দিল্লীৰ গান্ধী মৈদামৰ পৰা কৰা হৈছে এইটো গান্ধী ষ্টেচুটো মানে হেৰিটো ষ্টেচু মানে আমাৰ সমাধি ক্ষেত্ৰটো সমাধি ক্ষেত্ৰটো লৈ আহিছোঁ এতিয়া ধৰক আমাৰ গান্ধী নাই গান্ধী কনচেপ্ট মানে আমি কওঁ আমি যিটো আদৰ্শ আজিৰ তাৰিখত এই আদৰ্শটো আছে বুলি ভাবেনে আজিৰ তাৰিখত সেই আদৰ্শটো লাহে লাহে নোহোৱা হৈ গৈছে চ' গান্ধীৰ সমাধি ক্ষেত্ৰৰ সন্মুখতে মই কিছুমান তাত আৰু যিটো আজিৰ সমাজ ব্যৱস্থাত যিটো বম ব্লাষ্ট হয় মানে মাৰপিট কাটাক মানে বিভিন্ন ধৰণৰ কথাবিলাক তাত মানে ৰিফ্লেক্ট কৰিব তাত মানে সৰু সৰু কিছুমান অবজেক্ট আছে ভালকৈ ক্ল'জ কৰি চালে গম পায় ট্ৰেনিখন হয় আৰু এখন ছবি আমি এইমাত্ৰ দেখুৱাই দেখিছোঁ হাইব্ৰিড টাইটেল হাইব্ৰিড ৰঙালাও ৰঙালাওটো কিন্তু পাইপ মানে কি আমাৰ এই হেৰিটো কি কয় এইটো চাইকেলত পাম দিয়া পামেৰে সেইটো তাত ৰঙালাওটো ফুলো আছে তাৰপৰা আজিৰ প্ৰেক্ষাপটৰ এই হাইব্ৰিডৰ যিটো কনচেপ্ট এই হাইব্ৰিড কনচেপ্টটো মানে কনচেপচুৱেল এটা মিনিঙত মই নিবৰ কাৰণে মই চেষ্টা কৰিছোঁ আজিকালি আচলতে আজিৰ সমাজখনত হাইব্ৰিডে সকলোফালে হাইব্ৰিড গতিকে আমি যেনেকৈ প্ৰত্যেকটো বস্তুৱে মই এটা ৰিলেট কৰি দিছোঁ মানে এটা ৰিলেশ্যন এটা আছে এতিয়া ধৰক আমি পটা পটকুৰ কথা কৈ আছোঁ আমি ঘৰৰ ঘৰ মানে পাকঘৰৰ যিখিনি বস্তু আছে পাকঘৰৰ সামগ্ৰীক লৈ আপুনি কেইবাখনো বিভিন্ন ধৰণৰ সামগ্ৰী লৈ কৰিছোঁ আৰু আৰু ডাঙৰ কথা এই যে ছবিবিলাক এই ছবিবিলাকে কিন্তু বহুত কথা কৈ বহু কথা কয় আৰু এই আপোনাক লৈ আৰু এটা এজন ব্যক্তিয়ে বিশেষকৈ কৈছিল যে তেখেতে চাৰিওফালে ঘটি থকা সময় ঘটনাসমূহ প্ৰকাশ কৰিব বিচাৰে এইখন মানে আপোনালোকক লৈ পেলাই কৰা হৈছে টক শ্ব' মানে টক শ্ব'ত আমি মই দেখিছোঁ যেতিয়া টক শ্ব'বিলাক চাওঁ বিভিন্ন ধৰণৰ ব্যক্তিসকলে আহে বিভিন্ন ধৰণৰ ব্যক্তি বিশেষকৈ পলিটিকেল টক শ্ব' হ'লেতো কথাই বেলেগ আৰু কোনেও কাৰো কথা নুশুনে তাত মানে কি টক শ্ব'বিলাকো দি যায় মানে ধৰক আহি পেলাই বিভিন্ন ধৰণৰ এটা কথা আলোচনা হয়
আৰু কিছুমান টক শ্ব বিলাক আমি দেখা পাওঁ যে কোনো মানে কাৰো কোনো মানে অলমোষ্ট মানে ফাইটিং মানে কৰা হয় সো এটো মানে কৈছে বাকেট এটা দেখাইছো তাত বাকেট আছে বাকেটৰ ওপৰত স্পীকাৰ এটা আছে মানে আমি যে এটা কথা কওঁ যে ফটা ঢোল কোবাই আছে বুলি কওঁ এটা মানে এটা আছে না কথা আমাৰ হাতে ফটা ঢোল কোবাই আছে তাৰ মানে এনেই কথা বকি আছে তাৰ মানে প্ৰ্যাকটিক্যাল নহয় ঠিক তেনেকুৱা ধৰণৰ কনসেপ্ট বুলি দিয়া আছে আপোনাৰ এখন বিশেষ ছবি আছিল কল 24 আৱৰ আসাম বন্ধৰ ওপৰত মই হেইটো টাইমত যেতিয়া উলফাই আসাম বন্ধ দিছিলে হওক মানে উলফাই হওক বা আমাৰ ছাত্ৰন্তাই হওক আসাম হেইটো টাইমত মই আসাম বন্ধৰ ওপৰত বহুতকেইখন পেণ্ডিং কৰিছিলোঁ এখন বিশেষ ফটো লকডাউন 50-50 মানে 50-50 এনেকুৱা হৈছিলে লকডাউনত মানে লাষ্টত যে খোৱা মানে মানুহৰ বিস্কুটে পেট খাবৰ কাৰণে এটা সমস্যা হৈছিল বিস্কুট নাপায় দোকানত হেৰি নাপায় মানে সেইটো নাপায় চ' মোৰ মানে মোৰ ফালৰ পৰা এইটো এটা মানে চেটাৰিং আৰু এটা নিজৰ এটা হেৰি লৈ পেলাই লকডাউন 50-50 বুলি এটা বিস্কুটৰ পেকেটৰ মই নাম দি দিলোঁ যেনেকে মানে বিস্কুট এটা পেকেটটো বেলেগ এজনৰ নামত দিলে মানুহ এজনৰ দিয়ে কোম্পানীটোৰ নামত থাকে বিস্কুট এটা বিস্কুটৰ পেকেটটোৰ মানে মই এটা লকডাউন 50-50 নাম এটা দি দিলোঁ চ' মানে লকডাউন 50-50 বুলি কোৱাৰ লৈ যে ক্ৰাইচিছ যিটো ক্ৰাইচিছ মানুহৰ হৈছিলে খাদ্য সামগ্ৰীৰ পৰা বিভিন্ন ধৰণৰ হেৰি লৈ পেলাই আৰু সেই বিস্কুটটোক লৈ এতিয়া ধৰক বহু কিছুমান কোম্পানীয়ে ধৰক কিছুমান মানুহক লৈ এডভাৰটাইজ কৰে যিবোৰ চেলিব্ৰিটি আছে চেলিব্ৰিটিখিনিক লৈ পেলাই এডভাৰটাইজ কৰে পেকেটৰ ওপৰত দিয়ে চ' সেই মানে ক্ৰাইচিছটোৰ ওপৰত মই বিস্কুটৰ পেকেটটোক মই এটা ৰিপ্ৰেজেণ্ট কৰিব গৈছিলোঁ যিটো সময়ত মানে ধৰক এচাম এটা মানৰ এটা সময়ত ধৰক মানুহে ভিক্ষাৰী আছিলে তেওঁলোকৰ পইচা নাই কিন্তু লকডাউনত পইচা থকা মানুহ মানুহখিনিও তেওঁলোকে খাব পৰা নাই ভালকৈ এই ফটোখন পেইণ্টিংখন চালে মোৰ খুব ভাল লাগে এখন নদী শালত নদী এখন বৈ আছে মানে শালত আমি চাদৰ মেখেলা বৈছে হয়নে মানে কাপোৰ বোৱাইছে বা গামোচা এখন বনাইছে কিন্তু তাত নদী এখন বনাই আছে এই না এই আপোনাৰ এই ছবিখন মই যেতিয়াই চাওঁ তাত তেতিয়াই মোৰ এনেকুৱা লাগে এই ছবিখন নদী নাৰী আৰু নদীৰ দৰে নাৰীৰ বিশালতাক আপুনি জানে মই নদীখনক বিভিন্ন এংগেলত দেখাইছোঁ এবাৰ এখন পেইণ্টিঙত দেখাইছোঁ নদী এখন কেঁচি এখনে কাটি আছে নদীখনক কাটি আছে কেঁচিৰে এবাৰ দেখাইছোঁ আৰু ইয়াতে আছে চাগে নদীখনক চিলাই আছে দৰ্জী এজনে নদীখন চিলাই আছে হয় মই এই ছবিখন চালে মোৰ এটা কথাই খুব ভাল লাগে নদীৰ যি বিশালতা নদীৰ দৰে এগৰাকী নাৰীৰ মনৰ বিশালতা এগৰাকী নাৰীৰ সৃষ্টিশীলতাক যেন আপুনি এক নীলা ৰঙেৰে এই ছবিখন চালে মই বাৰে বাৰে মোৰ ভাল লাগে যে নাৰীৰ সত্তাটোক আপুনি ইমান সুন্দৰকৈ গুৰুত্ব দিছে মহাশয় শেষ হ'বৰ হ'ল আৰু বহু কথা পাতিবলৈ থাকিলে কিন্তু এষাৰ কথা আপুনি কওকচোন আপুনি ক'লে যে ছবি এখনৰ পৰিকল্পনা কৰোঁতে আপোনাৰ বহুত সময় লাগে অকাতকৈ কিন্তু এশ দিনত এশখন ছবি পৰিকল্পনা ইমান সহজে আপুনি কেনেকৈ এইটো মানে পৰিকল্পনা কৰিবৰ কাৰণে মানে যথেষ্ট সময় লাগে এখন ছবি আৰম্ভ কৰাৰ পৰা শেষলৈকে এইটো দীঘলীয়া প্ৰচেছ কিন্তু লকডাউনৰ সময়ত কি হৈছিলে মই 24 hours ঘৰতে আছিলোঁ এনিটাইম মই ৰাতিপুৱাৰ পৰা শুই উঠাৰ পৰা ৰাতিলৈকে কমপ্লিট মই আজি এখন ছবি আঁকিলোঁ কালি এখন ছবি আঁকিলোঁ চ' আঁকোতে আঁকোতে মোৰ এনেকুৱা হৈ গ'ল মানে এটা খুব চেলেঞ্জিংভাৱে লৈছিলোঁ আৰু এইটো কথাই আছিলে লকডাউন সময়খিনি মোৰ কাৰণে আছিলে অক্সিজেন 100% অক্সিজেন আছিলে মই খুব মানে ফ্ৰেছ মানে লকডাউনটো কেনেকৈ গৈছিলোঁ লাষ্টৰ ফালে মই ফিল কৰিলোঁ যে আৰু এসপ্তাহ লকডাউন লাগিছিলে আৰু 10 দিন লাগিছিলে মোৰ অনুষ্ঠান শেষ কৰাৰ আগতে শেষৰটো প্ৰশ্ন আপোনালৈ আপুনি ললিত কলা একাডেমি সন্মানীয় ৰাষ্ট্ৰীয় পুৰস্কাৰে সন্মানিত হৈছে আৰু অতি সম্প্ৰতি আপুনি ললিত কলা একাডেমি এক্সিকিউটিভ মেম্বাৰ হিচাপে হয় এন ইজ এজেঞ্চি আপুনি মেম্বাৰ হিচাপে আছে অল ইণ্ডিয়া কাউন্সিল ফৰ টেকনিকেল এডুকেশ্যন গভ অফ ইণ্ডিয়া আপুনি এক্সপাৰ্টাৰ্চ মোৰ সৌভাগ্য বুলিয়ে কওঁ দেই মানে কাৰণ মানে এই সময়ত মই একেলগে আৰু ললিত কলাৰ জেনেৰেল কাউঞ্চিল মেম্বাৰ আগতে আছিলে কিন্তু এক্সিকিউটিভ মেম্বাৰ আই এম দ্য ফাৰ্ষ্ট মেম্বাৰ অফ দ্য অসম এক্সিকিউটিভ মেম্বাৰ দেই জেনেৰেল কাউঞ্চিল মেম্বাৰ আছিলে বেনুদাও আছিলে আমাৰ সুভা বৰ্মা আছিলে সুভাদা আছিলে নীলপৱন বৰদা আছিলে ননিদাও আছিলে তাৰপিছত সেই এক্সিকিউটিভ মেম্বাৰ কিমান আছিলে এক্সিকিউটিভ মেম্বাৰ কমপ্লিট প্লেনিং ললিত কলাই কেনেকৈ গোটেইখিনি প্লেনিঙৰ মই আৰু এটা প্ৰশ্ন আপোনালোকে উপস্থাপন কৰিব মন যায় সংগীত নাটক একাডেমি সাহিত্য একাডেমি পুৰস্কাৰ প্ৰাপক সকলক সকলোৱে ইমান ধৰণে বিভূষিত কৰে কিন্তু সমপৰ্যায় ললিত কলা একাডেমি এইটো খুব দুৰ্ভাগ্য যে কিয় এইটো চাওক আজিৰ তাৰিখত আজি যদি সাহিত্য একাডেমি এৱাৰ্ড পাইছে কোনোবাই বা সংগীত নাটক একাডেমি পাইছে সকলোৱে জানে
আপনি নিউজ মাধ্যমতে হোক সকলোই বছর পপুলার হয়ে যায় কিন্তু ললিত কলার ক্ষেত্র একই অ্যাওয়ার্ড দিই এখন সঙ্গীত নাটক অ্যাওয়ার্ড ন্যাশনাল আমার তিনটা অ্যাওয়ার্ড আছে একাডেমি যে ললিত কলা অ্যাওয়ার্ডটির বিষয়ে কিন্তু বহুতে এখন নাজানে আর ললিত কলা অ্যাওয়ার্ডটির যে একটা সম্মান একধরনের সম্মান দিব লাগে সেই ক্ষেত্রে বহুতে নাজানে ইভেন এই কথা কম যে মানে যেটা ললিত কলা পাইছিল তেতিয়ারপরাহে বহুতে এই ললিত কলা অ্যাওয়ার্ড অল্প পপুলারলি আহি আছে যেটা হয়ে আছে আমি ভাবো এই ক্ষেত্রে সজাগতা আনবলে আপনাদের করব আর বহু কাম করেছে ইতিমধ্যে মানে প্রত্যেকজন ব্যক্তিয়ে যে ছবির লগত জড়িত হয়ে থাকলে আন বহু অযথা চিন্তার পর আঁতরি থাকি পড়ে আর একটা সাংঘাতিক চিত্রকলার সাংঘাতিক কলার জড়িত হব পড়ে এই কথা আপনাদের ইতিমধ্যে বুঝাই দিছে সকলকে মহাশয় অশেষ ধন্যবাদ বহু কথা থাকিল পরবর্তী অনুষ্ঠান নিশ্চয় আপনার আমি লগ পাম দর্শকসকল আমি আমার অনুষ্ঠানের পর বিদায় লবলে সময় হল হয় এগারী বিশিষ্ট চিত্রশিল্পীর বহু কথা পাতিল বহু কথা পাতিলে সময় হল এইখানে কথা রয়ে গেল অনুষ্ঠান সামরিবর সময় হল।